বোকাত পদুম ফুলে, এই কথাকে পুনৰবাৰ প্ৰতীয়মান কৰিলে ডিব্ৰুগড়ৰ এগৰাকী যুৱতীয়ে, নাম ৰিকি দাস। বছৰৰ সাত মাহেই বোকা পানী নুশুকুৱা অমৰাগুৰি নামৰ এটা পিছপৰা অঞ্চলৰ অতি দৰিদ্ৰ পৰিয়ালৰ এইগৰাকী প্ৰচুৰ সম্ভাৱনাপূৰ্ণ আৰু প্ৰতিশ্ৰুতি সম্পন্ন যুৱতীয়ে ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। শেহতীয়াকৈ উৰিষ্যাৰ পুৰীত অনুষ্ঠিত 31 সংখ্যক সৰ্বভাৰতীয় অভিনয়, নৃত্য আৰু সংগীত মহোৎসৱত ক্লাছিকেল ভাৰত নাট্যম, ছেমি ক্লাছিকেল আৰু বিহু এই তিনিটা শাখাত প্ৰথম স্থান অধিকাৰ কৰি নৃত্যশ্ৰী বঁটাৰে বিভূষিত হৈছে। উল্লেখ্য যে সৰুৰে পৰা নৃত্য আৰু সংগীতৰ চৰ্চা কৰি অহা ৰিকিয়ে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত 1000ৰো অধিক মঞ্চত নিজৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰি ইতিমধ্যে 5 কৰোৰো অধিক পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে। চলিত বৰ্ষত অসমৰ 19খন বিহু মঞ্চত শ্ৰেষ্ঠ বিহুৱতীৰ সন্মান বুজাবলৈ ৰিকিয়ে সক্ষম হৈছে। 7 তাৰিখৰ পৰা 10 ছেপ্টেম্বৰলৈকে পুৰী উৰিষ্যাত যি 31 সংখ্যক সৰ্বভাৰতীয় অভিনয়, নৃত্য আৰু গীতৰ যি মহোৎসৱ হৈছিল, তাতে মই ক্লাছিকেল ভাৰতনাট্যম, লগতে ছেমি ক্লাছিকেল আৰু বিহু তিনিটা বিভাগত প্ৰথম স্থান পাই নৃত্যশ্ৰী বঁটা পাবলৈ সক্ষম হৈছোঁ। বহুতখিনি ঠাইতে নৃত্য পৰিৱেশন কৰিছোঁ আৰু যিহেতু মই সৰুৰে পৰা সাংস্কৃতিক জগতৰ লগত জড়িত আৰু সৰুৰ পৰাই নাচি আহিছোঁ, গাই আহিছোঁ আৰু এইবাৰ বিহুত মই বহুতকেইখন ঠাইলৈ গৈছিলোঁ, বাৰু উজনি ফালেও, নাৱনি ফালেও গৈছিলোঁ। তাতে এবাৰ মই টোটেল আপোনাৰ 19খন পাইছোঁ বিহুত, বিহুৱতী প্ৰতিযোগিতাত। সেয়াই খৰালি কালতো পানী নুশুকোৱা অঞ্চলটোৰ এই গৃহতে দৈনিক বোকা পানী গচকি এইদৰে বাস কৰে তাই। এই গৃহতে কৰে সাংস্কৃতিক আৰাধনা, ৰাইজৰ মৰম সন্মান আৰু বঁটা বাহনসমূহ ৰাখিবলৈও এটা উপযুক্ত কোঠাৰ অভাৱ, যাৰ বাবে বহু মানপত্ৰ পুৰস্কাৰ ইতিমধ্যে নষ্ট হৈ গৈছে। কেৱল মনৰ দৃঢ়তা আৰু শ্ৰেষ্ঠতাৰ বলতে তাই আগবাঢ়ি গৈছে, কিন্তু অৰ্থৰ অভাৱৰ বাবে বহু ক্ষেত্ৰত থমকি ৰ'বলগীয়া হৈছে ৰিকিৰ। দেউতাক এগৰাকী সাধাৰণ অটোচালক, মনৰ ইচ্ছা থাকিলেও বহু সুবিধা দিব পৰা নাই ৰিকিক। এই কথা কৈ কেমেৰাৰ আগত হুহুহাই কান্দিলে মাতৃয়ে। ছোৱালীজনী মানে সহিজতা যিমানখিনি কৰিব লাগে আমি সেইখিনি পৰা নাই বাৰু, অকণমান দিগদাৰ হয়, কাৰণ কেলৈ আমাৰ তেনেকুৱা ধৰি লৈ ইমান হেৰি নহয়, মানে সমৰ্থ নহয়। সৰুৰ পৰা যিখিনি কৰি আহিছে মানে তাৰ ৰাইজৰ আশীৰ্বাদত, ঘৰখনৰ কাৰণে বা আপৰিয়ালটোৰ কাৰণে, আজি 3 বছৰমান বয়স হ'ব বুলি ক'লেও বেয়া নহয়। পৰি তেওঁ গুৰু পৰি হাজৰিকা, 3 বছৰমান বয়স হ'বই তেওঁ নাচ গান সেইবিলাক আৰু মানে শিকিবা কৰিবলৈ গৈছে আৰু তেনেকৈ জিতেন দাউচ লৈ যায় ধৰি লওক য'তে ত'তে, আজি বোলে ক'ৰবাত প্ৰগ্ৰাম এখন আছে হাঁহ ৰিকি ওলাই যাওঁ, সেনেকৈ সেনেকৈ মানে বহুত ভাল লাগে। ক'বলৈ মানে ভাষা নাই মানে মোৰ, খালি মানে সেইখিনি মই মানে আগুৱাই নিবৰ কাৰণে অকণমান দিগদাৰ হয়। সেইটো ক্ষেত্ৰত আমাৰো ভাল লাগে মানে যা বেটি অকণমান আগুৱাই যোৱা, যিমানখিনি পাৰোঁ মই চেষ্টা কৰিম, কৰি আহি আছোঁ আৰু। আৰু অকণমান ওপৰলৈ যাওঁ বুলি ক'লে অকণমান মোৰ ঝেমেলা এটা হয় আৰু, টকা পইচা আহি পৰে ধৰি লওক, কিবা এটা কৰি যাবলগীয়া হয়, অহা যোৱা কৰিবলগীয়া হয়, তেনেকুৱা ধৰি লওক আমাৰ মানে ইমান হেৰি নহয় আৰু, অকণমান দিগদাৰ হয় বাৰু, নোহোৱা নহয়। বিশ্ব দৰবাৰত অসমীয়া সংস্কৃতিক তুলি ধৰাৰ মন পুনি ৰাখিছে ৰিকিয়ে। ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহু কাম কৰাৰ দুৰ্বাৰ হেঁপাহ আছে ৰিকিৰ। চৰকাৰ, জনপ্ৰতিনিধি কিংবা কোনো হৃদয়বান লোকে আগবাঢ়ি আহিব নোৱাৰেনে তাইৰ কাষলৈ? ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।